নমস্কাৰ, টাইম এইটৰ এতিয়া বাতৰিলৈ স্বাগতম জনাইছোঁ। ষ্টুডিঅ'ত মই নয়নমণি হাজৰিকা আৰু টাইম এইটৰ দৰ্শকসকলক এই মুহূৰ্তত দিব বিচাৰি থোৱা এটা গুৰুত্বপূৰ্ণ বাতৰি। NRCত নাম নাই স্বাধীনতা সংগ্ৰামী কামেশ্বৰ বৰদলৈ পৰিয়ালৰ। পুনৰবাৰ জনাইছোঁ, এই মুহূৰ্তৰ এটা ব্ৰেকিং নিউজ আৰু ইতিমধ্যে এই বিষয়টোক লৈ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে সদৌ তিৱা ছাত্ৰ সন্থাই আৰু NRC কৰ্তৃপক্ষৰ বিৰুদ্ধে গাফিলতিৰ অভিযোগ উত্থাপন কৰিছে ছাত্ৰ সন্থাটোৱে। আৰু সোমবাৰে এই সন্দৰ্ভত টাইম এইটত সম্প্ৰচাৰ হৈছিল এই বাতৰি। আৰু কামেশ্বৰ বৰদলৈৰ পুত্ৰ প্ৰদীপ কুমাৰ বৰদলৈ ব্যক্ত কৰিছিল ক্ষোভ আৰু তাৰ পিছতে এতিয়া প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে সদৌ তিৱা ছাত্ৰ সন্থাই। পুনৰবাৰ জনাইছোঁ, এই মুহূৰ্তৰ এটা গুৰুত্বপূৰ্ণ বাতৰি, কিয়নো স্বাধীনতা সংগ্ৰামী কামেশ্বৰ বৰদলৈ পৰিয়ালৰ নাম নাই NRCত। আৰু দেখিবলৈ পোৱা গৈছে যে সেই সন্দৰ্ভত ক্ষোভ প্ৰকাশ কৰিছিল কামেশ্বৰ বৰদলৈৰ পুত্ৰ প্ৰদীপ কুমাৰ বৰদলৈয়ে। আৰু NRCৰ নামত এতিয়া হাৰাশাস্তি ভোগ কৰিবলগীয়া হৈছে এইগৰাকী প্ৰদীপ কুমাৰ বৰদলৈ তথা তেওঁ পৰিয়ালৰ লোকে। এই মুহূৰ্তত আমি প্ৰথমতে আজি সদৌ তিৱা ছাত্ৰ সন্থাই যিহেতু প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে সমগ্ৰ বিষয়টোৰ সন্দৰ্ভত, আমি সেই মন্তব্যটো প্ৰথমে দেখুৱাই ল'ব বিচাৰিছোঁ। তাৰপিছত আমি আচলতে কি আচলতে হাৰাশাস্তিৰ সন্মুখীন হৈছে সেই সকলোবিলাক কথা বিৱৰি ক'বলৈ চেষ্টা কৰিম। প্ৰথমতে দেখুৱাই ল'ব বিচাৰিছোঁ সদৌ তিৱা ছাত্ৰ সন্থাৰ প্ৰতিক্ৰিয়া। যোৱাকালি আমি টাইম এইটত আমি এটা নিউজ দেখিলোঁ যে খিলঞ্জীয়া অস্তিত্ব যিখিনি খাব মুহূৰ্তৰ কাৰণে, অসম অস্তিত্বৰ কাৰণে আন্দোলন কৰিছিল ফ্ৰীডম ফাইটাৰ, তেওঁৰ সন্তান আজি প্ৰদীপ বৰদলৈ আজি সময়ত NRCৰ কৰ্তৃপক্ষ ভুলৰ বা কিবা হেমাহিৰ কাৰণে আজি সময়ত তেওঁ NRCত অন্তৰ্ভুক্ত নাম অন্তৰ্ভুক্ত হোৱা নাই। আমি সদতীয় ছাত্ৰ সন্থা হিচাপে বা খিলঞ্জীয়া জনগোষ্ঠীৰ জাতি জনগোষ্ঠীৰ সংগ্ৰামী সত্তাই আমি জনাব বিচাৰোঁ যে অসম স্বাধীনতা যিহেতুকে ইমান লজ্জাজনক কথা হৈছে অসমৰ মানুহখিনিৰ কাৰণে, অসমৰ স্বাধীনতাৰ কাৰণে যিখিনি মানুহে সংগ্ৰাম কৰি য'ত ফ্ৰীডম ফাইটাৰ আজি সময়ত তেওঁ চৰকাৰ ফালৰ পৰা এটা উপহাৰ আছে, তেনে ক্ষেত্ৰত তেওঁ সন্তানে আজি প্ৰদীপ্ৰলৈ আজি সময়ত NRCৰ কৰ্তৃপক্ষ ভুলৰ কাৰণে আজি সময়ত নাম ভুলবশতৰ কাৰণে আজি সময়ত NRCৰ অন্তৰ্ভুক্ত হোৱা নাই। সেয়ে আমি সদতীয় ছাত্ৰ সন্থাৰ তৰফৰ পৰা মৰিগাঁও জিলাটো সম্পৃক্ত হ'ব এটা কথাই অনুৰোধ জনাইছোঁ। তেওঁ আগন্তুক যিখিনি 31 জুলাইত শুনানি হ'ব তাৰ আগতেই যাতে NRCত অন্তৰ্ভুক্ত হয়, এই আমাৰ সদতীয় ছাত্ৰ সন্থাৰ তৰফৰ পৰা অনুৰোধ জনালোঁ। আৰু নহ'লে আৰু এয়া হৈছে প্ৰদীপ কুমাৰ বৰদলৈ, স্বাধীনতা সংগ্ৰামী কামেশ্বৰ বৰদলৈ পুত্ৰ, যিগৰাকী কামেশ্বৰ বৰদলৈয়ে ভাৰত চৰকাৰ তথা অসম চৰকাৰৰ পৰা তামৰ ফলক লাভ কৰিছিল, যিগৰাকী কামেশ্বৰ বৰদলৈয়ে পেঞ্চন লাভ কৰিছিল, স্বাধীনতা সংগ্ৰামী পেঞ্চন লাভ কৰিছিল, সেইগৰাকী কামেশ্বৰ বৰদলৈ পুত্ৰ তথা তেওঁৰ পৰিয়ালৰ NRCত নাম নথকাৰ বিষয়টো যথেষ্ট গুৰুত্বপূৰ্ণ হিচাপে বিবেচিত হৈছে, প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে। ক'ব লাগিব যে এতিয়া সোণানীৰ নামত হাৰাশাস্তি ভোগ কৰিবলগীয়া হৈছে স্বাধীনতা সংগ্ৰামীৰ এই পৰিয়ালটোৱে। খিলঞ্জীয়া লোক হৈও কিয় বাৰে বাৰে এনেধৰণৰ হাৰাশাস্তিৰ ভোগ কৰিবলগীয়া হৈছে বুলি সেই ক্ষোভ ব্যক্ত কৰিছে এইগৰাকী প্ৰদীপ কুমাৰ বৰদলৈ। কালিৰ দিনটো টাইম এইটত সম্প্ৰচাৰ হৈছিল সেই বাতৰি। টাইম এইটৰ সন্মুখত প্ৰদীপ কুমাৰ বৰদলৈ কি কৈছিল এই মুহূৰ্তত সেই মন্তব্য শুনাই ল'ব বিচাৰিছোঁ। এইটো এটা আমাৰ মোৰ কাৰণে বহুত লাজৰ কথা আৰু মানে দুখজনক কথা হৈছে। আমি ইণ্ডিজিনিয়াছ পিপুল হৈও আমাৰ NRCত নামটো উঠাবৰ কাৰণে ইমান লটিগতিকৈ ফুৰিবলগীয়া হৈছে। মোৰ দেউতা আছিলে এজন ফ্ৰীডম ফাইটাৰ, পানীখাইটিৰ ৰেল বগৰোৱা ঘটনাত মোৰ দেউতা জড়িত আছিল, যিটো ঘটনাৰ পটভূমিত এখন নভেলো লিখিছিল মৃত্যুঞ্জয়। তো সেই ঘটনাত জড়িত হোৱা এজন ফ্ৰীডম ফাইটাৰ চেণ্ট্ৰেল পলিটিকেল পেঞ্চন পাইছিল, তামৰ ফলি পাইছিলে, তামৰ পত্ৰ দিল্লীৰ পৰা ইন্দিৰা গান্ধী প্ৰাইম মিনিষ্টাৰ থকা দিনত, আৰু অসম চৰকাৰৰ পৰাও তামৰ ফলি পাইছিলে। চৰাইবাহীৰ 1 নম্বৰ ফ্ৰীডম ফাইটাৰ, তেখেতৰ এজন পুত্ৰ মই, আৰু মোৰ কথাখিনিতো ক'লোৱেই। তে এনেকুৱা এজন মানুহ হৈও যে মোৰ NRCত নামটো অহা নাই আৰু যাৰ বাবে মই লটিগতিকে ঘূৰি ফুৰিবলগীয়া হৈছে,
আৰু এয়া দেখিবলৈ পালে কামেশ্বৰ বৰদলৈ পুত্ৰ প্ৰদীপ কুমাৰ বৰদলৈ সেই ক্ষোভ ব্যক্ত কৰিছিল, কিয় খিলঞ্জীয়া হৈ বাৰে বাৰে এনেধৰণে হাৰাশাস্তিৰ ভোগ কৰিবলগীয়া হৈছে। এগৰাকী স্বাধীনতা সংগ্ৰামী পুত্ৰ হৈ বা তেওঁ পৰিয়ালৰ লোকে কিয় এনেধৰণে বাৰে বাৰে হাৰাশাস্তি ভোগ কৰিবলগীয়া হৈছে, তেওঁ প্ৰশ্ন উত্থাপন কৰিছে। আৰু এনেধৰণে ক্ষোভ ব্যক্ত কৰাৰ পিছত আজি সদৌ তিৱা ছাত্ৰ সন্থাই প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে আৰু এন আৰ চি কৰ্তৃপক্ষৰ বিৰুদ্ধে গাফিলতিৰ অভিযোগ উত্থাপন কৰিছে সদৌ তিৱা ছাত্ৰ সন্থাই।